মই মতাটো হৈ মৰি থাকিব লগা হৈছে। এটাটো টাউনৰে আৰু এডালা গাঁৱৰ হৈ ফালে থু লাগি ফালে কাম বন একো নকৰে। ইমান জ্বালা পাইছো বাপাহাৰে, আৰু ঠাণ্ডা দিন মানে কি ধুলেৱৈ হবা। বাপৰে, হাত ভৰি গিলাকো নহু কিবা একেবাৰে বামি ভাটা দিভাতডাল হৈছে। মিঠাডাল মাৰি তত পোৱা নাই এই ৰামৰা। কি শুন শব্দ এইটো অবতৰত বৰ দুখ একেবাৰে ঢেৰকানি মাৰা দিছি। কিয়নো ইমান বেয়াকৈ পঢ়িব লাগে হে, মানুহবোৰ একো নাচা নেকি তই? বহুত জ্বালা পাতছি নেকি? নকব আৰু, বুজিছেনে? মোৰ আগতে আহি ইমান জোৰত পতি দিছে নহয়। দে দে, গোন্ধ চোন বাদ দি দে, এইবিলাক মূৰা খাই পাতছি দে, একো নকয়। ঐ ছোৱালী, বেছি লেবেল নেদেখাবি, বুজিছ নহয়? তোৰ শক্তিয়ে মোৰ শক্তিক বলে নোৱাৰে, ইয়াতে মুচাৰি মাৰি পেলাম। এই পৰা লাগি দি, বেছি দাদাগিৰি কৰি কথা নকবি। হব পাৰো আলেকজাই, চিঙি দিম মুণ্ডা। তোৰ নিচিনা কা পিজা বাগৰা খাই মোৰ বডি বনা নাই, মোৰ বডি বনাইছো আঠিয়া কল খাই। মোক পগলা কৰোতে বেছি সময় নালগে, কিহে পাইছে? কিহনো ডাব্লিউ ডাব্লিউ খেল আই, মোক ৰেফাৰী বনাই পেলাই আগত দাঁত কিটা সৰুৱাই নেকি? তাই মোক চিনি পোৱা নাই, মোৰ লগত পাঞ্জা পালি তাইক মই নাংগা কৰি দিম। বুকদান বুলি কব লাগে, আমি হলো গাঁৱৰ মানুহ, তই এই বুকদান মাৰি থাকিলে নহয় নহয়। তই যিটো মোচনত গুজাৰি আছে মুখ চুখ ভাঙি দিব, তোৰ দুটুমাৰ সৌ উলমাই দিব মাৰি পেলে। ভালকে মাৰবো, ধুজ এইবিলাক কৰি থাকিলে নহয়। তাইক দেখা নাই, তই পাৰবি নেকি এইডাল কৰি ইমান দেখাই দিয়ে হাতীহান মানুহটো? আপুনি মোকো কম বুলি নাভাবিব, কৈ দিছো। এনে গোটেই একেবাৰে বুকদান মাৰিব আহিছি। এটাই ইনকে থাকিলে নহব, খেলা আৰম্ভ কৰিব লাগিব। চিনি পোৱা নাইতো, কি ভাঙো ঠিক নাই আজি, খেলা আৰম্ভ কৰিব দে মই। যুদ্ধত দেখাবা, ইয়াতে মুখ চলাই লাভ নাই, বুজিছা নহয়? দেখাই আছো মই, গম পাইছা নাই? ইয়াতে লেকচাৰ দি লাভ নাই, বলা বলা লাগবিয়ে হয়, আধা মৰা হৈ নেবিদাই মৰিলেহে হয় মৰবি, থপ ফৰাই মৰি থাকিবি, মই চিভিলত নিব লাগবো।
হবই হেঁটে কোম্পা তো কেন পালাবা তহতক হে পাডার হয়ে এনকে ডাব্লিউ ডাব্লিউ খেলা করে দে না মরা মরি হবি দেখুন কোম্পা তো মরে আধা মরা হয়ে যাবি মই হসপিটাল নিবা লাগবো হেৰি আপনি বহুত কথা নকব হে তাই মোর ইগো হার্ট করেছে আপনি মনে মনে বহ আর চাই থাক বহি থাকিম কি হবে তহতক হে থাকলে বাদ দি কাজিয়া লাগা একশো একশো মারি দুটা খেলা সমাপ্ত কর আপনার যে মার খাব মন নাই মনে মনে বহি থাক আর চাই থাক क्या आपको रॉयल चैलेंजर्स बैंगलोर पसंद है? आपको विराट कोहली पसंद है या जुवेंटस क्रिस्टियानो रोनाल्डो? क्या आपको स्पोर्ट्स पर बेट लगाना पसंद है? बिलबेट इंडिया में एक नेशनल बेटिंग प्रोवाइडर है। इसमें आप पेटीएम, फोन पे और यूपीआई के थ्रू पैसे डिपॉजिट कर सकते हैं और साथ ही क्विक विड्रॉल भी कर सकते हैं। यह आपको फास्ट और हाई क्वालिटी सपोर्ट देता है। बिलबेट, ये एक इंडियन नेशनल बेटिंग प्रोवाइडर है।